মায়ে ফোন কৰিছিলে, বিহু বুলি এপাক আহিব বিচাৰিছে দেখোন। অ, সেইটোনো বাৰু সুধিবলগীয়া কথা নে? আহিবলৈ দিয়া, বিহু বুলি জীয়েকৰ ঘৰলৈ আহিব বিচাৰিছে, তাকে আকৌ তুমি মোক সুধিব লাগে নেকি? নহয় পৰা, তাৰমানে কিবা কিবি অলপ আনিবলগীয়া আছিলে। কিয়, বিহুত ইমান ডাঙৰ মাছ আনিছো, ইমান ডাঙৰ হাঁহটো আনিছো, মাছ মাংস শেষেই কৰিলা নে? নহয়, তাৰমানে পৰা সেইবোৰ দিবলৈ ভাল লগা নাই, তাৰমানে সেইবোৰ উৰুকা দিনা অনা নহয় জানো। তাতে মাহঁতে হাঁহ খাবলৈ একেবাৰে বেয়া পায়, টাউনত তেনেকৈ হাঁহবিলাক নচলে যে, মাহঁতে লোকেলহে খায়। তুমি লোকেল এটা আনিবা নেকি আজি? হ'ব দিয়া, মই বাৰু লোকেল মাংসকে লৈ আহিম। আৰু শুনাচোন, ভাল ভাল মিঠাই কেইটামান লৈ আহিবাচোন। হ'ব বাৰু, মই এতিয়া বজাৰলৈ যাওঁ, তুমি মোক ফোন এটা কৰি দিবাচোন কোনোবা এটা সময়ত, মই আকৌ পাহৰি যাব পাৰোঁ কি কি লাগে। অ' সুস্মিতা, কথা এটা শুনাচোন। কি কথা পৰা, কোৱা আকৌ। এইকেইদিনতে মই অফিচৰ কামত বাহিৰলৈ যাবলগীয়া হ'ব পাৰে। হঠাতে তোমাৰ বাহিৰলৈ যাবলগীয়া হ'ল যে? অঁ, মই যে তোমাক প্ৰজেক্ট এটাৰ কথা কৈছিলোঁ, তুমি পাহৰিলা হ'বলা, মই কোৱা নাছিলোঁ জানো কেতিয়া যাবলগীয়া হয়, ঠিক নাই? এতিয়া দেল্হিৰ পৰা ফোন আহিছে, এইকেইদিনতে তেওঁলোকে এটা তাৰিখ দি মাতিব হেনো। তুমি মাক ভালদৰে অলপ যতন ল'বা আকৌ, মা বেমাৰ হৈ আছে নহয়। হ'ব দিয়া, তুমি ঘৰৰ কথাবোৰ চিন্তা কৰি থাকিব নালাগে, মই জানো মাক কিবা যতন নোলোৱাকৈ আছো জানো। সুস্মিতা, মোৰ তোমাক সেইকাৰণেই ভাল লাগে, তুমি টাউনৰ ছোৱালী হৈও যে শাহুৰক ইমান ধুনীয়াকৈ আউল পচন্দ ধৰা, আন ছোৱালীয়ে হোৱা হ'লে কেতিয়াও নধৰিলে হয়। দিয়া, মই সোনকালে বজাৰৰ পৰা আহোঁগৈ দিয়া, নহ'লে আকৌ আলহী আহিয়ে ঘৰ পাবহি, আমি কথা পাতি থকা ভাই থাকিব পাম। যোৱা, তুমি কিন্তু লোকেল আনিবা দেই, বেলেগ নানিবা। মই বাৰু আৰু কি কি লাগে তোমাক ফোন কৰি দিম বাৰু। অঁ হ'ব দিয়া, মই যাওঁ। পৰা, তুমি মোক চিনিয়ে পোৱা নাই, মই তোমাৰ মাৰাক কিমান সুন্দৰকৈ আউল মাৰিছো, তোমাৰ মায়ে সেই কথাটো ভালদৰে জানে। আৰু এতিয়া তুমি বাহিৰলৈ যাবা, ভালেই হ'ব, বুঢ়ীজনীক নেখাই নেখাই মৰিবলৈ দিব লাগিব, এই বুঢ়ীজনী মৰিলেহে মোৰ শান্তি হ'ব। মা, আজি মাঘৰ 1 তাৰিখ, আপুনি ইমান দেৰিলৈ শুই আছে, সোনকালে উঠি আহি গাটো নুধুৱেহি কিয়? আজি দেখোন বেলিটো ওলোৱাই নাই, বৰ বতাহ মাৰি আছে, পানী অকণমান গৰম কৰি দিবা নেকি বোৱাৰী, বৰ ঠাণ্ডা লাগি আছে অ' বোৱাৰী। নাই নাই, মই নোৱাৰোঁ দেই পানী চানী গৰম কৰিবলৈ, মোকনো কোনে পানী গৰম কৰি দিছে, মই দেখোন তেনেকৈ গাঢ়ি আহিছোঁ। তুমি হৈছা গাভৰু মানুহ, মই হৈছোঁ বুঢ়া মানুহ, মোক অকণমান পানী গৰম কৰি দিয়া হ'লে মই গাটো ধুই ভাল পালোঁ হয়। নাই নাই, মোৰ পানী চানী গৰম কৰি থাকিবলৈ সময় নাই। মা, এতিয়া মোৰ ঘৰৰ পৰা মাহঁত আহিব, আপোনাক কিন্তু মই এনেকৈ আউ মাৰি থাকিবলৈ নোৱাৰোঁ, গা ধুলেও ধুৱি নধুলেও নাই, বিহু বুলি মাহঁত আহোঁ বুলি ভাবিছে। অঁ হয় নেকি, বিয়ানীহঁত আহিব, তেনেহ'লে মই গাটো ধুইয়ে লওঁ দিয়া। আলহীয়ে আকৌ ভাবিব এতিয়ালৈ গা ধোৱা নাই, ঠাণ্ডা ঠাণ্ডা বুলি ৰৈ থাকিব নোৱাৰি আৰু, সোনকালে গাটো ধুইয়ে লওঁ। মা, তুমিনো অকলে কিয় আহিলা, পাপাকো লগত লৈ নাহিলা কিয়? তই ভাল কথা কৈছো, পাপায়ে মোৰ লগত ঘূৰি ফুৰিবলৈ সময় আছে জানো, তেওঁ খালি অফিচ, অফিচৰ বাহিৰে আন কাকো চিনি নাপায়, মই আকৌ পাপাও আহিব বুলিহে ভাবিছিলোঁ। মাজনী, তই ভালে আছ নহয়, তোৰ শাহুৱে ক'ত, তেওঁক দেখোন দেখা নাই, তেওঁ গাটো বৰ ভাল নহয়, তেওঁ শুই আছে, তই চাগে সেইজনীক বৰ আউল হৈ থাকিব লাগে ন, কি কৰিবা আৰু মা, উপায় নাই। তই নহ'লে শাহুৱে কেইদিনমানৰ কাৰণে গাঁওখনলৈ পঠিয়াই নিদিওঁ কিয়? মইতো পঠিয়াবলৈ বিচাৰিয়ে থাকোঁ, জোঁৱাইহে যাবলৈ নিদিয়ে, গাঁৱত হেনো মাৰ আউল পচন্দ ধৰিবলৈ কোনো নাই, সেইকাৰণে ইয়াতেই ৰাখি লৈছে। তেতিয়াহ'লে তই শাহুৱেক বৃদ্ধাশ্ৰমতে থোৱাৰ কথা নাভাব কিয়, গাঁও ঘৰতে নথয় আকৌ বৃদ্ধাশ্ৰমত থ'ব। হয় দে আৰু, উপায় নাই, কিনো কৰিবি। মা, এওঁ কেইদিনমানৰ কাৰণে বাহিৰলৈ যাব, অফিচৰ কিবা লেঠাত, তুমি আমাৰ ঘৰতে কেইদিনমান থাকিব পাৰিবা নেকি? অঁ হয় নেকি, হ'ব দে তেনেহ'লে, তোকতো আৰু মই অকলে এৰিব নোৱাৰোঁ। বিয়নী, আপুনি কিমান সময়ত পালেহি? মই অহা 1 ঘণ্টামান হ'ল, আপোনাক দেখোন দেখাই নাই, ক'ত আছিলে? মোৰ গাটো বৰ এটা ভাল নহয়, ৰুমতে শুই আছিলোঁ। বোৱাৰী, মাৰাক চাহ পানী দিলানে? অঁ দিলোঁ, মোকো 1 কাপ নিদিলা কিয়? মোৰ কাৰণে চাহ 1 কাপ কৰি আনাগৈ যোৱা, আপোনাক দেখোন ৰাতিপুৱা চাহ দি উঠিছিলোঁহে, মানুহ আহিলে আপোনাক সমানে সমানে চাহ দিব লাগিবনে? বিয়নী, আপুনি চাগে মোৰ ছোৱালীজনীক এনেকৈয়ে কাম পাচি থাকে ন? নাই নাই, মই তাইক কাম নাপাছোঁ নহয়। এয়ানো কি ক'লে, মই দেখোন নিজেই শুনিছোঁ চাহ 1 কাপ কৰিবলৈ দিয়া। অঁ চাহ বনোৱাটো, কেতিয়াবা চাহ পানী অকণমান খাবলৈ মন গ'লে কওঁ আৰু, খাবলৈ মন গ'লে আপুনি নিজেই কৰি ল'বচোন। হ'ব দিয়ক, মই চাহ নাখাওঁ বাৰু, বোৱাৰী চাহ কৰিবলৈ নালাগে দিয়া। বিয়নী, ইয়াত একে কথা পাতিবলৈ লগ এটাকে বিচাৰি নাপাওঁ, আপুনি আহিছে ভালেই হ'ল, দুয়োজনীয়ে বহি অলপ কথা পাতিবলৈ পাৰিম। মই আপোনাৰ লগত ইয়াত কথা পাতিবলৈ অহা নাই নহয়, মোৰ ছোৱালীজনীক মই বহুত দিনৰ মূৰত লগ পাইছোঁ, মই তাইৰ লগতহে কথা পাতিম, মই আপোনাৰ লগত পিছত কথা পাতিম বাৰু, আপুনি এতিয়া ইয়াৰ পৰা যাওকচোন। অঁ মা, আপুনি এতিয়া ইয়াৰ পৰা যাওকচোন, মই আমাৰ মাৰ লগত বহুত কথা পাতিবলগীয়া আছে। অঁ মা, আপুনি এতিয়া ইয়াৰ পৰা যাওকচোন, মই আমাৰ মাৰ লগত বহুত কথা পাতিবলগীয়া আছে। হ'ব দিয়া বোৱাৰী, তোমালোকে পাতা বাৰু, মই যাওঁ। সেয়া দেখিছা মা, একেবাৰে শান্তি নাই, কোনোবা আহিবহে লাগে, তেওঁ আহি ওলাই আহিয়ে, মোৰ লগৰবোৰ আহিলে যে মই বৰ লাজ পাওঁ। তই একো চিন্তা নকৰিবি মাজনী, মই আছোঁ নহয়, মই একেবাৰে তেওঁক চিধিল কৰি দিম ৰহ। মা, তুমি এতিয়া ৰুমতে অলপ ৰেষ্ট কৰাগৈ, মই ভাত বনাওঁগৈ। মাজনী, কি বনাম বুলি ভাবিছ? মই আকৌ যি টি বস্তু নাখাওঁ দেই, জানো মা তুমি যে যি টি বস্তু নোখোৱা, মই এওঁক লোকেল মাংস আনিবলৈ দিছিলোঁ, লোকেল মাংসকে বনাম ৰবা। যোৱা, অকণমান ভালকৈ বনাবা দেই, সোৱাদ লগাকৈ। হ'ব দিয়া, মই আগৰদৰে এতিয়া বনাব নজনা হৈ থকা নাই, মই এতিয়া সকলোবোৰ বস্তু বনাবলৈ জানো। মা, এয়া ভাত আনিছোঁ আপোনাৰ কাৰণে। অঁ বোৱাৰী, ভাতকেইটা আকৌ কিয় ৰুমলৈ আনিলা? মই পাকঘৰতে বিয়নীৰ লগত একেলগে খালোঁ হয়। বোৱাৰী, এয়া তুমি কি ড্ৰেছ পিন্ধিছা? কিয় মা, আজিকালি বোৱাৰীয়ে এইবোৰ ড্ৰেছ পিন্ধেই।
এয়া ভাত থৈ দিছো বিছনাতে, খাই ল'ব। বোৱাৰী, মই তোমাৰ মাৰ লগতে খালো হয়, আমাৰ মায়ে আপোনাৰ লগত ভাত নাখায়। বোৱাৰী, তুমি মোক এয়া কি মাংস দিছা, হাঁহৰ মাংস দিছা নেকি? অঁ, সেয়া উৰুকা দিনাই বনোৱা হাঁহৰ মাংস। বোৱাৰী, লোকেলহে বনোৱা বুলি শুনিছিলোঁ দেখোন, মই বহুত দিন লোকেল মাংস খাবলৈ পোৱা নাই, মোক অকণমান লোকেল মুৰ্গী দিয়াচোন। মই সেয়া আলহীৰ বাবেহে আনিছোঁ, আপোনাৰ বাবে অনা নাই নহয়। বোৱাৰী, এপিচমান দিয়া, বেছি নিদিলেও। যি দিছোঁ মনে মনে তাকে খাই পেলাই শুই থাকক। এনেহে একেবাৰে হাঁহৰ মাংস নোখোৱাই হ'ল, লোকেলহে খায়। লোকেল মাংস অলপ দিব বুলি ভাবিছিলোঁ, নিদিলে, উৰুকা দিনাই বনোৱা হাঁহৰ মাংস খোপা দিছে, হাঁহৰ মাংস খোপা ইমান টান, মই খাবই নোৱাৰোঁ। সুস্মিতা, মাক ভাত নিদিলা কিয়? পৰা, মায়ে সোনকালে খালে, মই কৈছিলোঁ আমাৰ মা বোলো বহুদিনৰ মূৰত আহিছে, একেলগে ভাতকেইটা খাব। মায়ে ক'লে বহুত ভোক লাগিছে, তোমালোকলৈ ৰখি থাকিব নোৱাৰিম, সেইকাৰণে মই মাক সোনকালে ভাতকেইটা দি দিলোঁ। ভালেই কৰিলা দিয়া, মাংস অলপ সৰহকৈ দিছা নে নাই? মায়ে লোকেল মুৰ্গী খাই বৰ ভাল পায়, উৰুকা দিনাখনো ভালকৈ মাংস নেখালে হাঁহৰ মাংসবোৰ টান বুলিয়ে।
তুমি হেনো মই যোৱাৰ পৰা মাক দুদিনহে ভাত দিছা, আৰু তুমি হেনো ঘৰতে নাথাকা, তোমাৰ মা আৰু তুমি লগ লাগি দেখোন ঘূৰিয়ে ফুৰা হেনো। এই তোমাৰ মায়ে সেইবোৰ এনেই কৈছে? কিয় মোক মায়ে এনেই ক'ব? মইতো তোমাক সুধিলে তুমিতো কোৱা মই ঘৰতে আছো বুলি, আৰু মা ভালেই বুলি কোৱা দেখোন। এতিয়া দেখোন মায়ে বিচনাৰ পৰা উঠিব পৰা নাই। পৰাগ, তুমি মোৰ ছোৱালীজনীক ইমান টান কৰা কথা কৈছা যে। মা, আপুনি মান নিদিব, মনে মনে থাকক। মোকো দেখোন তুমি ইমান ডাঙৰকৈ কথা কৈছা। মা, যোন যেনেকুৱা ব্যৱহাৰৰ উপযোগী তাক তেনেকুৱা ব্যৱহাৰে কৰিব লাগে। পৰাগ, তোমাৰ কিন্তু বেছি হৈছে, তুমি মাৰ লগত কেনেকৈ কথা পাতিব লাগে নেজানা নেকি? হয় নেকি, তুমি মানে সম্ভ্ৰান্ত ঘৰৰ ছোৱালী, সেইকাৰণে তোমাৰ মাৰ লগত মই সন্মান ৰাখি কথা পাতিব লাগে। কিন্তু এইকেইদিন যে তুমি মোৰ মাক অৱস্থা নাইকিয়া কৰিলা, সেয়া কি হ'ব? মই যোৱা আজি 15 দিন হ'ল, 15 দিনত তুমি মোৰ মাক মাত্ৰ দুদিন ভাত দিছা। নেখাই নেখাই মানুহজনী উঠিবলৈ নোৱাৰা হৈ পৰিছে। তুমি বাৰু মদান মানিছো, তুমি কিন্তু বেছিয়েই মদান হ'লা, সেইকাৰণে মই তোমাক এইবোৰ কথা একেবাৰে সহ্য কৰিব নোৱাৰিম। তুমি মোৰ ঘৰৰ পৰা এতিয়াই ওলাই যোৱা। পৰাগ, তুমি কি কথা কৈছা? পৰাগ, তুমি পাহৰিছা নেকি? তুমি আমাৰ কোম্পানীত চাকৰি কৰি আছা, তোমাৰ নিজৰ বুলিবলৈ একো নাই। পৰাগ, তুমি মোৰ পাপাৰ কোম্পানীত চাকৰি কৰা, এতিয়া তুমিয়ে মোক ঘৰৰ পৰা উলিয়াই দিবলৈ আহিছা? সেয়া তোমালোকৰ ভুল, মোৰ দৰে ভাল এমপ্লয়ী থকাৰ কাৰণে তোমালোকৰ কোম্পানীটো জীয়াই আছে। তোমালোকৰ কোম্পানীটোতকৈ বহুত ডাঙৰ ডাঙৰ কোম্পানীয়ে মোক মাতি আছে, তোমাৰ পাপাই মোক যিমান চেলাৰি দিছে তাতকৈ দুগুণ দিব। কিন্তু মা, মই আপোনালোকৰ ঘৰখন বচাই ৰাখিবৰ বাবেহে আপোনালোকৰ কোম্পানীত কাম কৰি আছোঁ। কোম্পানীটো ডুবি গ'লে আপোনালোকৰ একেবাৰে অৱস্থা নাইকিয়া হ'ব, মই তাতকৈ বহুত ভাল কোম্পানীত চাকৰি পাম, মোৰ একো নহয়। কিন্তু আপোনালোকৰ পানীত হাঁহ নচৰা অৱস্থা হ'ব। মই কাৰ লগত এনেকৈ কথা পাতি আছোঁ? এইবোৰ মূৰ্খ মানুহৰ লগত এনেকৈ কথা পাতি থাকে নেকি? সুস্মিতা, মা, আপোনালোকে মোৰ ঘৰৰ পৰা এতিয়াই ওলাওক, আৰু দেউতাক কৈ দিবাগৈ যোৱা, সুস্মিতা, কাইলৈ মই তোমালোকৰ অফিচত ৰিজাইন দিম। সুস্মিতা, মই এতিয়া তোমাৰ লগত আৰু বেছি কথা পাতি নাথাকোঁ, তুমি এতিয়াই মোৰ ঘৰৰ পৰা ওলোৱা। মা, আপুনি ওলাওক, মই কি কৈ আছো শুনা নাই নেকি? পৰাগ, মোৰ ভুল হৈ গৈছিল, পৰাগ, মোক ক্ষমা কৰি দিয়া। পৰাগ, তুমি তেনেকুৱা নকৰিবা, মোৰ ছোৱালীজনীক ইয়াৰ পৰা উলিয়াই নপঠিয়াবা, এইবোৰ কথা দেউতাকে গম পালে মোক একেবাৰে ঘৰৰ পৰা উলিয়াই দিব। আৰু তুমি আমাৰ অফিচৰ পৰা কলৈকো যাব নোৱাৰা, আমাৰ অফিচতে থাকিব লাগিব, তোমাৰ কাৰণেহে অফিচটো জীয়াই আছে, সেই কথা মই ভালদৰে জানো। কিন্তু তোমাক তলত ৰাখিবৰ কাৰণে মই এনেকৈ ধমকি দিছিলোঁ। পৰাগ, এইবোৰ মই নিজেই কৰা নাছিলোঁ নহয়, এইবোৰ চব বুদ্ধি মোক মায়েহে শিকাই দিছিলে। প্লিজ, তুমি মোক ঘৰৰ পৰা উলিয়াই নিদিবা না, মই আজিৰ পৰা এনেকুৱা ভুল কেতিয়াও নকৰোঁ, মই এতিয়াই মাৰ ওচৰত ক্ষমা খুজিমগৈ। আৰু মাক চহৰৰ দামীতকৈও দামী হস্পিটেলখনত এতিয়াই মই ভৰ্তি কৰামগৈ। যদি মই তোমাক ক্ষমা কৰি দিবই লাগে, এই ঘৰখনৰ পৰা যদি তোমাৰ ওলাই যাবলৈ মন নাই, তেতিয়াহ'লে তুমি নিজেই তোমাৰ মাক মোৰ ঘৰৰ পৰা উলিয়াই পঠিওৱা। হ'ব পৰাগ, তুমি যি কোৱা মই তাকে কৰিম। মা, এতিয়াই তুমি মোৰ ঘৰৰ পৰা ওলোৱা, তোমাৰ কুবুদ্ধিৰ বাবে মোৰ সংসাৰখন ভাগি যাব ওলাইছিল। হ'ব মাজনী, মই এতিয়াই ওলাই যাম। সঁচাকৈ সঁচাকৈ মই তোমাক ইমান বেয়া বুদ্ধিবোৰ দিব নালাগিছিল, মোক তোমালোকে ক্ষমা কৰি দিবা। পৰাগ, এতিয়া তুমি মোক ক্ষমা কৰি দিছানে বাৰু? আজিলৈ বাৰু ক্ষমা কৰি দিছোঁ, আগলৈ যদি এনেকুৱা ভুল কৰা কেতিয়াও ক্ষমা নকৰোঁ। ব'লা এতিয়া মাক লৈ হস্পিটেললৈ যাওঁ। পৰাগ, হস্পিটেললৈ যোৱাৰ আগতে মাক কিবা এটা খুৱাই লওঁ ৰ'বা।